Wow, কেনেকুৱা জায়গা চাওক। আমাৰ শিপ আছে ইয়াতে আৰু ইফালে বোট আছে। বন্ধু সকল আপনাদের মানে বটো দেখা বিচারিম। বাপরে ভাই ফার্স্ট উঠিছো বটোত। চ্যানেলটো খুলিব লাগে বলে এইবুলি আমি খুলি আছো। না সবে খুলি আছো, আমি খুলি ললো না। আর আমি দেখাই আছো আপনাদের এই বটখন বহুত দুনিয়া বাহু কি যে আৰু মই এতিয়া ওপৰলৈ যাম। ওপৰত গৈ চাম আপোনালোকে কেনেকুৱা জেগাখন। আৰু এইখনে হ'ল বটৰ যোনটো ড্ৰাইভিং য'ত ড্ৰাইভাৰে বটন চলাব। এইখন চব এইটো মই ওপৰ বালকনিত আহিছোঁ। বালকনিৰ নাজাৰাখন ভিউখন এনেকুৱা বহুত ধুনীয়া, বহুত ধুনীয়া, চাই বহুত ভাল লাগিছে। এইখন লেখা পানী মূৰৰ পিকচাৰটো ল'ব হৈছে। আৰু এইখন আমাৰ ডিমাচাসকলৰ মানে আৰু জাম্পাই এইটো মানে ড্ৰয়িং কৰি ৰখা হৈছে বন কাপোৰটো। আৰু এইখন আমাৰ ডিমাচাসকলৰ কালচাৰ ড্ৰেছ। আপোনালোকৰ কণ্টেক্ট যদি ইয়াতে কোনোবা যদি আছে আপোনালোকে নম্বৰ কণ্টেক্ট কৰিবলৈ আহিব পাৰিব। আৰু এইখন হ'ল আমাৰ বীৰ সমাধান সংঘৰ ফটোখন ল'ব হৈছে ইয়াতে। বহুত ধুনীয়া ফটো আছে, দেখাত বহুত ধুনীয়া। ফ্ৰেণ্ডছ মই ইয়াৰ পৰা নামি যাম আৰু।